নমস্কাৰ অপৰাধনামাৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা প্ৰথমতে আছে এক ব্ৰেকিং নিউজ মৰিগাঁৱৰ ময়নগুৰিত নিৰহংকা হত্যাকাণ্ড সংঘটিত হৈছে ভূমি কেন্দ্ৰিক সংঘাতৰ ফলতে এই ঘটনাটো সংঘটিত হৈছে এজনক হিৰোছেট কৰিছে ভূমিক ডাৰে ভূমি কোৱৰক ডাৰে ঘপিয়াই হিৰোছেট কৰিছে ৰূপম লস্কৰে হত্যা কৰিছে ভূমি কোৱৰ নামৰ এজন লোকক হিৰোছেট কৰিছে ৰূপম লস্কৰ নামৰ এজন লোকে এই হত্যাকাণ্ড সংঘটিত কৰিছে ভূমিক হিৰোছেট কৰি দা লৈ ৰূপমৰ তাণ্ডৱ হত্যাকাৰী ৰূপম লস্কৰ গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে অকল হত্যা কৰাই নহয় তাৰ পিছত হিৰোছেট কৰি দা লৈ ৰূপমে তাণ্ডৱো কৰিছে মৰিগাঁৱত সংঘটিত হৈছে এই ঘটনাটো মৰিগাঁৱৰ ময়নগুৰিত সংঘটিত হৈছে এই নৃশংস হত্যাকাণ্ড ভূমিকেন্দ্ৰিক সংঘাতৰ ফলতে এই সংঘাতৰ ফলতে হত্যা কৰিছে এজন লোকে ভূমিক কোৱৰক নামৰ এজন লোকক ৰূপম লস্কৰ নামৰ এজন লোকে হত্যা কৰিছে হিৰোছেট কৰি দা লৈ পিছত ৰূপমে তেওঁৰ হিৰোছেট কৰা লৈ পিলে হিৰোছেট কৰা মুণ্ডত লৈ এক তাণ্ডৱৰ সৃষ্টি কৰা বুলি অভিযোগ উত্থাপন হৈছে হত্যাকাৰী ৰূপম দাসক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে এই বিষয়ে সবিশেষ জানিবলৈ আমি ফোনযোগে সংযুক্ত হৈছোঁ পৱন জ্যোতি ডেকাৰ সৈতে পৱন আপোনাৰ পৰা ঘটনা সন্দৰ্ভত জানিব বিচাৰিছোঁ এক নৃশংস হত্যাকাণ্ড নিশ্চয়কৈ প্ৰিয়ংকা আচলতে এই যি সংঘটিত হৈছে মৰিগাঁও চহৰ সমীপৰ ভূৰবন্ধা ময়নগুৰিত আৰু এই যি ভূমিকেন্দ্ৰিক সংঘাতৰ ফলতে আচলতে এক ভয়ানক ৰূপ ধাৰণ কৰিলে কিয়নো এজন লোকে এজন লোকৰ শিৰোচ্ছেদ কৰি আচলতে মুণ্ড লৈ আচলতে ৰাজপথত তাণ্ডৱ পৰিলক্ষিত হ'ল আৰু এই যি ঘটনা সংঘটিত এই ঘটনাৰ আচলতে যিসকল যিকেইজন যিজনে লোকে আচলতে যি শিৰোচ্ছেদ কৰিলে ইতিমধ্যে মৰিগাঁও আৰক্ষীয়ে আটক কৰিছে আৰু থানালৈ প্ৰেৰণ কৰিছে আৰু যি এই ঘটনাই আচলতে সমগ্ৰ অঞ্চলটোত এক উত্তেজনা বিৰাজ কৰিছে কিয়নো এনেধৰণৰ ঘটনা আচলতে সংঘটিত হোৱাটো এটা অতি ডাঙৰ কথা সেইবাবে আচলতে এই যি অঞ্চল এই অঞ্চলৰ ৰাইজ আচলতে এতিয়া সংগৃহীত হৈ পৰিছে কিয়নো এনেধৰণৰ ঘটনাই আচলতে যি আমাৰ সামাজিক যি ব্যাধি সেই ব্যাধি কঢ়িয়াই আনে আৰু কণ কণ ল'ৰা ছোৱালীও আচলতে এই সমগ্ৰ দৃশ্য প্ৰত্যক্ষ কৰিছে আৰু এই এই কাণ্ডৰ পিছতে আচলতে এই যি অঞ্চল অঞ্চলত অগণন লোক ৰূপম লস্কৰ তেওঁৱে এনেকৈ দেখিবলৈ পোৱা গৈছে যে দানৱ বুলিয়ে ক'ব লাগিব দানৱৰ ৰূপত এনেকৈ শিৰ লৈ তেওঁ তাণ্ডৱৰ এক প্ৰকাৰ সৃষ্টি কৰিছে আৰু আপুনি যিদৰে উল্লেখ কৰিছে যে সকলোৰে সন্মুখত তেওঁ এনেধৰণৰ ঘটনা সংঘটিত কৰিছে এক লজ্জাজনক ঘটনা নৃশংস হত্যাকাণ্ড সংঘটিত কৰিছে জানিব বিচাৰিছো এই দুই ৰূপম লস্কৰে কিহৰ কাৰণে হত্যা কৰিলে ভূমিকেন্দ্ৰিক সংঘাতৰ কথা কৈছে তেওঁলোক ওচৰ চুবুৰীয়া আছিলে নে সম্পৰ্কত কি আছিলে কেতিয়াৰ পৰা তেওঁলোকৰ মাজত এই সংঘাত আছিলে নিশ্চয়কৈ নিশ্চয়কৈ আচলতে এই আমাক যি স্থানীয় ৰাইজে জানিব দিয়া অনুসৰি দুইজনে আচলতে একেলগে সুৰাপান কৰিছে আৰু সুৰাপান কৰি আচলতে যি এই সুৰাপান কৰাৰ পিছত আচলতে এক কাজিয়া সূত্ৰপাতে প্ৰথমে হতাহতি তাৰপিছত দা লৈ এনেদৰে আচলতে শিৰোচ্ছেদ কৰি পেলাই যি মুণ্ড লৈ আচলতে ৰাজপথত তাণ্ডৱ কৰে আৰু পৰৱৰ্তী সময়তে সাংবাদিকৰ তৎপৰতাত আৰু স্থানীয় ৰাইজৰ তৎপৰত আৰক্ষী উপস্থিত হৈ আচলতে এই যি পৰিস্থিতি নিয়ন্ত্ৰণ কৰে আৰু এনেদৰে এতিয়া এই যি অঞ্চল আৰক্ষী আচলতে মোতায়ন কৰিছে আৰু ইতিমধ্যে এতিয়াও আচলতে যি শিৰোচ্ছেদ সি মুণ্ডা সেই মুণ্ড এতিয়াও ৰাজপথত পৰি আছে আৰু পৰৱৰ্তী সময়ত আচলতে ইয়াৰ পৰা আৰক্ষীয়ে লৈ যোৱা ব্যৱস্থা কৰিব আৰু এনেদৰে এই যি ঘটনাই আচলতে সমগ্ৰ অঞ্চলতে চেপা উত্তেজনা বিৰাজ কৰিছে কিয়নো এনেধৰণৰ ঘটনা আচলতে সমাজ ব্যৱস্থাত এক বিৰূপ প্ৰতিক্ৰিয়া হয় সেইবাবে আচলতে এনেদৰে যি প্ৰতিক্ৰিয়া সেই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল স্থানীয় ৰাইজে আৰু এটা কথা ক'ব লাগিব আচলতে এনেধৰণৰ ঘটনাই কিন্তু যি সামাজিক ব্যৱস্থা সেই সামাজিক ব্যৱস্থাত আচলতে বিৰূপ প্ৰতিক্ৰিয়া হয় আৰু এনেদৰে এই যি কাৰ্য এই কাৰ্য আচলতে প্ৰকৃতাৰ্থতে নিন্দনীয় আৰু পৰৱৰ্তী সময়ত আমি এই যি ঘটনা এই ঘটনা আমি পোনপটীয়া সম্প্ৰচাৰলৈ যাবলৈ চেষ্টা কৰিম তাৰ আগমুহূৰ্তে এটা কথা ক'ব লাগিব প্ৰিয়ংকা এই ঘটনাই কিন্তু সমগ্ৰ অঞ্চলতে হয় নিশ্চয়কৈ পৱন জ্যোতি এক নিন্দনীয় ঘটনা সংঘটিত হৈছে আপুনি যিদৰে উল্লেখ কৰিছে আৰু এতিয়া মই জানিব বিচাৰিছোঁ হত্যাকাৰীক ইতিমধ্যে কৰায়ত্ব কৰিবলৈ গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে আমি সেই ভিজুৱেলছ দৰ্শকক দেখাই আছোঁ ইতিমধ্যে কৰায়ত্ব কৰিছে তেওঁক লৈ গৈছে নে কি কৰিছে আৰু তেওঁলোকৰ সংঘাত তেওঁলোক ওচৰ চুবুৰীয়া আছিলে নেকি নে কি আছিলে
নিশ্চয় নিশ্চয়কৈ প্ৰিয়ংকা, আচলতে দুইজন আচলতে আত্মীয় আছিলে। এই মাটি বাৰীত কিছু সংক্ৰান্তত আছিলে যে কাজিয়া সূত্ৰপাত হৈছিল, কিন্তু এই যি পৰৱৰ্তী সময়ত আচলতে এই যি শিৰচ্ছেদ কৰিবলগীয়া ঘটনাই কিন্তু অতি এই দুৰ্ভাগ্যজনক বিষয়। আৰু এনেদৰে এতিয়া এই যিজন লোকক আচলতে যিজন লোকে শিৰচ্ছেদ কৰিছিলে, এই শিৰচ্ছেদ কৰা লোকজনক ইতিমধ্যে মৰিগাঁও সদৰ আৰক্ষীয়ে মৰিগাঁও থানালৈ লৈ গৈছে আৰু তেখেতক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। আৰু পৰৱৰ্তী সময়ত যিসমূহ বিচাৰ প্ৰক্ৰিয়া বা যিসমূহ পদক্ষেপ নিশ্চয়কৈ গ্ৰহণ কৰিব। আৰু এই যি ঘটনাই, এই ঘটনা মই পুনৰবাৰ উল্লেখ কৰিছোঁ, এই ঘটনাই কিন্তু সমগ্ৰ অঞ্চলতে এক পেপাৰ উত্তেজনা বিৰাজ কৰিছে। আৰু এই ঘটনাই কিন্তু যি আমাৰ সামাজিক ব্যৱস্থা, পুনৰবাৰ কৈছোঁ, সামাজিক ব্যৱস্থাত এক বিৰূপ প্ৰতিক্ৰিয়া পেলাব। হয়, আৰু পৰিয়ালৰ লোকে কি কৈছে? ভূমি কোঁৱৰক হত্যা কৰাৰ সংক্ৰান্তত পৰিয়ালৰ লোকে কিবা কৈছে নেকি, বা হত্যাকাৰীয়ে কিবা তথ্য প্ৰকাশ কৰিছে নেকি? নিশ্চয়কৈ যিজন হত্যাকাৰী আচলতে সুৰাপান কৰি আচলতে বেহুচৰ নিচিনা হয়, আচলতে গা লৈ আচলতে ৰাজপথত যি তাণ্ডৱ, সেই তাণ্ডৱ আমি প্ৰত্যক্ষ কৰিছোঁ। ওচৰলৈ কোনো যাবলৈ সাহস কৰা নাছিল, আৰু আৰক্ষী আহি আচলতে সমগ্ৰ ঘটনাটো নিয়ন্ত্ৰণলৈ আনে। কিন্তু কথা হ'ল এই যি ঘটনা, এই ঘটনা আচলতে ভূমিকেন্দ্ৰিক, আৰু দুইজন লোক আচলতে সম্পৰ্কীয়, কিছু সম্পৰ্ক নথকা নহয়, তেখেতসকলে আত্মীয়। কিন্তু এই ঘটনা কৰা আগমুহূৰ্তত আচলতে সুৰাপান কৰিছিল দুইজনে, আৰু সুৰাপান কৰি সৰু কথাতে প্ৰথমতে হতাহতিৰ পিছত আচলতে এই ভয়ানক ঘটনা সংঘটিত হয়। পৰিয়ালৰ লোকে সেইখিনি সময়ত ক'ত আছিলে, কি কৈছে, কি কি তথ্য প্ৰকাশ কৰিছে, পৰিয়ালৰ লোকে কি জানিবলৈ দিছে আপোনাক? নিশ্চয়কৈ যিজন আচলতে যিজনক হত্যা কৰা হ'ল, এই লোকজন অকলশৰীয়া, আৰু তেখেতে কোনো ধৰণৰ তেখেতৰ আত্মীয় নাই, আৰু সেইবাবে আচলতে আৰু যিজনে কৰিছে তেখেতৰ আত্মীয় আচলতে ইয়াত নাই, দুইজন প্ৰায় অকলশৰীয়া। এই যিজনে হত্যা কৰিছিল তেখেত আচলতে গুৱাহাটীত থাকে, এই আগতে ইয়ালে আহিছিল, আহি এই ঘটনা সংঘটিত কৰিলে। আৰু ইতিমধ্যে তেখেতক এই যি পিশাচটোক আচলতে ইতিমধ্যে কৰায়ত্ব কৰিছে মৰিগাঁও আৰক্ষী। আৰু এই যি সম্পৰ্কীয়, তেনেকুৱা সম্পৰ্কীয় লোক আমাৰ এতিয়া দৃষ্টিগোচৰ হোৱা নাই, পৰৱৰ্তী সময়ত আমি নিশ্চয়কৈ তেখেতসকলৰ পৰিয়ালৰ সৈতে আমি কথা পাতিবলৈ কৰিম। প্ৰিয়ংকা, হয় নিশ্চয়কৈ পৱনজ্যোতি, আপুনি এই সন্দৰ্ভত সকলো তথ্য গোটাওক, সঠিক খবৰ যি আছে সকলোখিনি তথ্য আপুনি লওক, আমি পুনৰ আহিম আপোনাৰ ওচৰলৈ কিছু সময় পিছতে। ধন্যবাদ জনাইছোঁ পৱনজ্যোতি এই মুহূৰ্তত। কি লস্কৰ, আপোনাৰ নামটো কি বুলি ক'লে? এইটো আপোনাৰ ভাগি নহয়, আহিছোঁ পৰৱৰ্তী খবৰলৈ। গেংষ্টাৰৰ পৰা নেতা হোৱা মুক্তাব আনচাৰীৰ মিত্ৰই লৈছে এতিয়া নতুন মোৰ। মুক্তাৰ আনচাৰীক বিষ খুৱাই হত্যা কৰাৰ বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে পুত্ৰই। বান্দাজালত খাদ্যত বিষ মিহলাই পিতৃক হত্যা কৰাৰ অভিযোগ পুত্ৰ উমৰ আনচাৰী। এই গুৰুতৰ অভিযোগ উত্থাপন কৰি ন্যায়ৰ বাবে আদালতৰ দ্বাৰস্থ হোৱাৰ হুংকাৰ মুক্তাৰ আনচাৰীৰ পৰিয়ালৰ। কিন্তু মুক্তাৰ আনচাৰী হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা বুলি প্ৰকাশ কৰিছিল উত্তৰ প্ৰদেশৰ বান্দা হস্পিটেলে। জিলা কাৰাগাৰতে অসুস্থ হৈ পৰিছিল মুক্তাৰ আনচাৰী। জেলত বমি কৰাৰ পিছতে অচেতন হৈ পৰা মুক্তাৰক ভৰ্তি কৰাইছিল ৰাণী দুৰ্গাৱতী চিকিৎসা মহাবিদ্যালয়ত। নজনীয়া চিকিৎসকৰ দলে প্ৰায় 14 ঘণ্টা চিকিৎসা চলাইছিল মুক্তাৰক। কিন্তু চিকিৎসাধীন অৱস্থাতে হৃদক্ৰিয়া বন্ধ হৈ মৃত্যু হৈছিল গেংষ্টাৰৰ পৰা নেতা হোৱা মুক্তাৰ আনচাৰী। ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে মুক্তাৰ আনচাৰীৰ মৃতদেহ। মৰণোত্তৰ পৰীক্ষা সম্পন্ন হোৱাৰ পিছতে পৰিয়ালক চমজাই দিব মুক্তাৰৰ মৃতদেহ। গাজীপুৰৰ কালিবাগ কবৰস্থানত সম্পন্ন হ'ব মুক্তাৰৰ জানাজা। ইপিনে গেংষ্টাৰৰ পৰা নেতা হোৱা মুক্তাৰৰ মৃত্যুৰ পিছত বান্দাত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। গাজীপুৰ বান্দা আৰু মৌজ 144 ধাৰা জাৰি কৰি মোতায়েন কৰা হৈছে বৃহৎ সংখ্যক নিৰাপত্তাৰক্ষীৰ দল। কালিবাগ আর আপনি ঘর কা খুদ কা খানদান কা আপনা ইয়ে কবরস্থান হ্যাঁ ইনকে খানদান হ্যাঁ জি জি ইনকে পিতাজি ভি ইসমে হ্যায় ইনকে আম্মা ভি হ্যায় সব লোগ ইয়হি হ্যায় তো ইনকা ভি ইয়হি পে জি ইনকা ভি ইয়হি তৈয়ারি ইয়হি পে কিয়া জা রাহা হ্যায় কবরস্থান আবি মতলব খনে কি তৈয়ারি হো রাহি হ্যায় জিতনা দের লাগে সব মে জিতনা দের মে বডি ওয়াহা সে রিলিজ হো জি জি গাজীপুর পুলিশ ও প্রশাসন পুরি তরহ সে মুস্তৈদ হ্যায় আর পর্যাপ্ত পুলিশ ব্যবস্থা না কেবল মোহাম্মদাবাদ মে বল্কি পুরে জনপদ মে কি গই হ্যায় ক্যোঁকি আজ জুম্মে কি নামাজ হ্যায় উসকে দৃষ্টিগত রাখতে হুয়ে ভি সভি জগহ পুখ্তা ইনজাম কিয়ে গয়ে হ্যায়।
जब बॉडी आएगी सर तो काफी क्राउड आएगा। हाँ, तो उसके लिए परिजनों से बात हो गई है और उसे नियंत्रित किया जाएगा, क्योंकि इसीलिए लोगों को अब अवसर दिया जा रहा है कि जो संवेदना व्यक्त करने परिवार से आए हैं वो भी अपना संवेदना व्यक्त कर लें उस समय, क्योंकि बहुत स्पेस नहीं है, तो उसे नियंत्रित किया जाएगा और सभी चीज़ों को शांतिपूर्ण तरीके से संपन्न कराया जाएगा। जिले में 144 ये तो पूरा अब इस समय आचार संहिता लगी हुई है, लगा हुआ है और कहीं पे भी मजमा नहीं है, क्योंकि यहाँ तो इस घर में इस तरह का मातम है तो यहाँ लोग संवेदना व्यक्त करने आ रहे हैं। পাঁচ বাৰৰ বিধায়ক আছিল 63 বছৰীয়া মুক্তাৰ আনসারী। 1996ৰ পৰা 2022 চনলৈ মৌ সমষ্টি বিধায়ক আছিল মুক্তাৰ। বহুজন সমাজ পাৰ্টিৰ পৰা দুবাৰ বিধায়ক হৈছিল মুক্তাৰ। দুবাৰ নিৰ্দলীয় হিচাপেও বিধায়ক হৈছিল মুক্তাৰ আনসারী। কোৱামি একতা দলৰ পৰা এবাৰ বিধায়ক হৈছিল মুক্তাৰ। মুক্তাৰৰ বিৰুদ্ধে আছিল 60টাতকৈও অধিক অপৰাধমূলক গোচৰ। 2022 চনৰ ছেপ্টেম্বৰৰ পৰা মুক্তাৰ আনসারীক 8টা গোচৰত উত্তৰ প্ৰদেশৰ বিভিন্ন আদালতে প্ৰদান কৰিছিল শাস্তি। শেহতীয়াকৈ বান্দা জেলত বন্দী হৈ আছিল মুক্তাৰ আনসারী। বিগত বৰ্ষত উত্তৰ প্ৰদেশ আৰক্ষীয়ে প্ৰকাশ কৰা 66টা গেংষ্টাৰৰ তালিকাত নাম আছিল মুক্তাৰৰ। 2022ত জ্যেষ্ঠ পুত্ৰ আব্বাছ আনসারীক মৌ সমষ্টি এৰি দিছিল মুক্তাৰে। 2022ত মৌ সমষ্টি বিধায়ক ৰূপে নিৰ্বাচিত হৈছিল মুক্তাৰ আনসারীৰ জ্যেষ্ঠ পুত্ৰ আব্বাছ। সুহেলদেৱ ভাৰতীয় সমাজ পাৰ্টীৰ বিধায়ক আব্বাছ আনসারী প্ৰথমে মখানু সিং গেঙৰ সদস্য আছিল মুক্তাৰ আনসারী। 1955 চনত ৰাজনীতিত প্ৰৱেশ কৰিছিল। বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ পৰা আৰম্ভ কৰিছিল ছাত্ৰ ৰাজনীতি। 1996 চনত প্ৰথমবাৰলৈ বিধায়ক হৈছিল মুক্তাৰ আনসারী। আনসারীৰ কনভয়ত আক্ৰমণ কৰিছিল চাহিব সিঙৰ গেঙে আৰু পূৰ্বেও জেলত আছিল মুক্তাৰ আনসারী। জেলৰ পৰাই হত্যা কৰিছিল কৃষ্ণানন্দ ৰায়ক। 6জন সহায়কৰ সৈতে ৰাজহুৱা স্থানত গুলীয়াই হত্যা কৰিছিল কৃষ্ণানন্দ ৰায়ক। 6টা AK-47 ৰাইফলেৰে গুলীয়াইছিল 600 গুলী। 7টা মৃতদেহৰ পৰা ওলাইছিল 67টা গুলী। আনসারী আৰু বজৰংগীৰ দুজন শ্বুটাৰে আক্ৰমণ কৰিছিল কৃষ্ণানন্দ ৰায়ৰ কনভয়ত। বাৰিষাৰ পূৰ্বে মহানগৰীত ভয়ংকৰ ভূমিস্খলন। চানমাৰীত খহি পৰিছে পাহাৰৰ মাটি। দুটা পৰিয়ালৰ ঘৰৰ ওপৰত পৰিছে পাহাৰৰ মাটি। ভূমিস্খলনৰ ফলত দুটা পৰিয়ালৰ বাসগৃহৰ ক্ষতিসাধন হৈছে। প্ৰদীপ তালুকদাৰৰ ঘৰৰ ওপৰত খহিছে পাহাৰৰ মাটি। অবৈধভাৱে পাহাৰ খননৰ ফলতে ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। দুটা পৰিয়ালৰ ঘৰৰ ওপৰত পাহাৰৰ মাটি খহি পৰিছে। চানমাৰীত সংঘটিত হৈছে ঘটনা। বাৰিষাৰ পূৰ্বে মহানগৰীত এতিয়া ভয়ংকৰ ভূমিস্খলন হোৱা দেখিবলৈ পোৱা গৈছে। চানমাৰীত খহি পৰিছে পাহাৰৰ মাটি। দুটা পৰিয়ালৰ ঘৰৰ ওপৰত পৰিছে পাহাৰৰ মাটি আৰু তাৰ ফলত এতিয়া এক হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছে। ভূমিস্খলনৰ ফলত দুটা পৰিয়ালৰ বাসগৃহৰো যথেষ্ট ক্ষতিসাধন হৈছে। প্ৰদীপ তালুকদাৰৰ ঘৰৰ ওপৰত পাহাৰৰ মাটি এনেদৰে খহি পৰিছে। অবৈধভাৱে পাহাৰ খননৰ ফলতে এনেধৰণৰ ভূমিস্খলনৰ ঘটনা হৈছে। অৰুণাচলৰ লংডিঙত প্ৰাক নিৰ্বাচনী হিংসা। মনোনয়ন পত্ৰ পৰীক্ষণৰ সময়তে সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ। এন পি পি প্ৰাৰ্থী গংদিয়াব গানছৰ মনোনয়ন বাতিল কৰাক লৈ উপায়ুক্ত কাৰ্যালয়ত শিলা বৰ্ষণ কৰে দুষ্কৃতিকাৰীয়ে। দুৰ্বৃত্তৰ আক্ৰমণত আহত হৈছে লংডিঙৰ আৰক্ষী অধীক্ষক ডেকীয় বুগজা। পংশা ৱাক্কা সমষ্টিৰ এন পি পি প্ৰাৰ্থী গংদিয়াব গানছৰ মনোনয়ন নাকচ কৰিছিল নিৰ্বাচনী বিষয়াই আৰু ইয়াৰ পিছতে উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত ভিৰ কৰে শতাধিক লোকে। মনোনয়ন বাতিলক কেন্দ্ৰ কৰি উত্তেজিত লোকে উপায়ুক্ত কাৰ্যালয়লৈ লক্ষ্য কৰি নিক্ষেপ কৰে শিলা বৰ্ষণ। দুখন আৰক্ষী বাহনো ভাঙি চুৰমাৰ কৰিলে দুৰ্বৃত্তই। এই আক্ৰমণত লংডিঙৰ আৰক্ষী অধীক্ষক জেকিঅ' গুমজাই আঘাত পাইছে মূৰত। দুষ্কৃতিকাৰীক ছত্ৰভংগ দিয়াবলৈ শূন্যলৈ গুলী চলাবলৈ বাধ্য হৈছে আৰক্ষী। 19 এপ্ৰিলত অৰুণাচল প্ৰদেশত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন। বুধবাৰে সামৰণি পৰিছিল মনোনয়ন দাখিল পৰ্ব। উল্লেখ্য যে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত অৰুণাচল প্ৰদেশৰ 3খন জিলাক অশান্ত ঘোষণা কৰি আগন্তুক 6 মাহলৈ বৃদ্ধি কৰা হৈছে সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইনৰ ম্যাদ। গোসাঁইগাঁৱত একেলগে উদ্ধাৰ হৈছে দুটি শিশুৰ মৃতদেহ। ধাননি পথাৰত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছে নিখোজ শিশুৰ মৃতদেহ। তুলসী বিলৰ জামুনাতাৰী গাঁৱৰ ধাননি পথাৰত উদ্ধাৰ কৰা হৈছে মৃতদেহ দুটা। 10 বছৰীয়া নুৰজামল হক আৰু 6 বছৰীয়া ৰকিবুল শ্বেখ নামৰ দুটা শিশুৰ মৃতদেহ উদ্ধাৰক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য। দুটা শিশুৰ মৃতদেহত স্পষ্ট আছে আঘাতৰ চিন। দুটাই
কোনো দুর্বৃত্তই শিশু দুটাক হত্যা করে পথারের মাজত পেলাই থ যাওয়ার সন্দেহ করেছে। বৃহস্পতিবার প্রায় নির্দেশ হয়ে আসছিল, আবেলি সময়ের পর নির্দেশ হয়ে আসছিল এই দুইটা শিশু, আর ঘটনাস্থলীত ইতিমধ্যে আরক্ষী উপস্থিত হয়ে শিশু দুটার মৃতদেহ উদ্ধার করে ময়নগ পরীক্ষার বাবে প্রেরণ করেছে। ঘটনা সন্দর্ভত গোসাইগাঁও আরক্ষী আরম্ভ করেছে তদন্ত। কালি সন্ধিয়া 4টা বজাত দুটা লড়া মানে এনেই হেরাই গেল আর কব নো, রাতে মানে আনুমানিক 11টা 12টা বাজালেকে আমি খোঁজ বিচার খোঁজ করল চারিওফালে, তাক পাওয়া নাই। আনুমানিক 3টা সাড়ে 3টা বাজাত এনেই মানে দুটা রাতে দুটা মৃত্যুদেহ ধান খেতে ওলাল। কেনেকৈ মরিছে বলে অনুমান হয়? এইটু আমি একো নাজানো, কব নো। কি দেখা পালে আপনার? কেনেকৈ মরিল আমি দেখা পালো, মানে লড়া দুটা মরি মানে পড়ি আছে তাতে, কেনেকৈ মরিল কিয় মরিল এইবিলাক আমি একো কব নোৱাৰো। আমি এইটো বিচাৰো যে পুলিশে ইয়াত ভালকৈ তদন্ত কৰি কোনে কি হল ঘটনাটো উচিত আমাৰ দোষীক মানে কৰেক্ট কৰি শাস্তি দিব লাগে। গুৱাহাটীৰ পাথৰ কুৱেৰীটো মৃতদেহ উদ্ধাৰ হৈছে, কাৰ্যালয়ৰ ভিতৰতে উদ্ধাৰ হৈছে এগৰাকী নিৰাপত্তাৰক্ষীৰ মৃতদেহ। নুনমাটিৰ কৃষ্ণ শৰ্মাৰ মৃতদেহ উদ্ধাৰক লৈ ইতিমধ্যে চাঞ্চল্য সৃষ্টি হৈছে। স্বাস্থ্য সেৱা অতিৰিক্ত সঞ্চালকালয়ৰ নিরাপত্তারক্ষী আছিল কৃষ্ণ শর্মা। মৃত লোকজনের মুখরপা ওলাই আছিল তেজ। বৃহস্পতিবার সন্ধ্যা কর্তব্যস্থলীল আছিল লোকজন। আজি পুয়া 10 বজাত কার্যালয়ের ভিতরতে উদ্ধার হয় মৃতদেহ। মৃত্যুর সময় মুখরপা তেজ ওলাই থাকা প্রত্যক্ষ করা হয়েছিল। গুৱাহাটীৰ পাথৰকুৱেৰীত মৃতদেহ উদ্ধার হয়েছে, কার্যালয়ের ভিতরতে উদ্ধার হয়েছে এগারী নিরাপত্তারক্ষীর মৃতদেহ। নুনমাটিৰ কৃষ্ণ শর্মাৰ মৃতদেহ উদ্ধারক লৈ চাঞ্চল্য সৃষ্টি হয়েছে। স্বাস্থ্য সেৱা অতিৰিক্ত সঞ্চালকালয়ৰ নিৰাপত্তাৰক্ষী আছিল কৃষ্ণ শৰ্মা, আৰু মৃত অৱস্থাত লোকজনৰ মুখৰ পৰা তেজ ওলাই আছিল। বৃহস্পতিবাৰে সন্ধিয়া কৰ্তব্যস্থলীলৈ আহিছিল লোকজনে, আৰু আজি পুৱা 10 বজাত কাৰ্যালয়ৰ ভিতৰত মৃতদেহ উদ্ধাৰ কৰা হৈছে। ইতিমধ্যে ঘটনাৰ তদন্ত আৰক্ষী অব্যাহত ৰাখিছে। কি হ'ব পাৰে বা কেনেকৈ মৃত্যু হ'ব পাৰে লোকজনৰ, ইতিমধ্যে এই সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। সন্ধিয়া সময়ে কর্তব্যস্থলীলৈ আহিছিল, কর্তব্যস্থলীত অহাৰ পিছত আজি পুৱাই তেওঁৰ মৃতদেহ উদ্ধাৰ কৰাক লৈ ইতিমধ্যে চাঞ্চল্যৰ সৃষ্টি হৈছে। আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক অজয় বৰ্মনৰ সৈতে। অজয় বৰ্মন, আপোনাৰ পৰা ঘটনা সন্দৰ্ভত জানিব বিচাৰিছোঁ, এটা মৃতদেহ উদ্ধাৰ হৈছে কৃষ্ণ শৰ্মা নামৰ এজন নিৰাপত্তাৰক্ষী, আৰু কাৰ্যালয়ৰ ভিতৰতে মৃতদেহ উদ্ধাৰক লৈ ইতিমধ্যে চাঞ্চল্যৰ সৃষ্টি হৈছে, আৰু সেই সময়ত তেওঁৰ মুখৰ পৰা তেজ ওলাই থকা বুলিও জানিব পৰা গৈছে। শুনিছোঁ প্ৰিয়ংকা, মহানগৰীৰ পাৰ্থকৰী যি স্বাস্থ্য সেৱাৰ অতিৰিক্ত সঞ্চালকৰ কাৰ্যালয় আছে, সেই কাৰ্যালয়ৰ নিৰাপত্তাৰক্ষী হিচাপে কৰ্মৰত যি কৃষ্ণ শৰ্মা নামৰ লোকজনৰ আজি দিনৰ ৰাতিপুৱাৰ ভাগত প্ৰায় 10মান বজাত তেওঁ মৃতদেহ উদ্ধাৰক লৈ এক তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। কিয়নো তেওঁ এটা ব্যক্তিগত নিৰাপত্তাৰক্ষী হিচাপে কৰ্মৰত আছিল ব্যক্তিগত হেয়াত, আৰু তাৰপিছত তেওঁ যোৱাকালি নিশাৰ ভাগত প্ৰায় তেওঁ ডিউটি কৰে, আৰু জানিব পৰা মতে তেওঁৰ আজি পুৱাৰ ভাগত তেওঁৰ নাকৰ পৰা আৰু মুখৰ পৰা তেজ আৰু ফেন নিৰ্গত হোৱা দেখা পাইছিল স্থানীয় যি কাৰ্যালয়ৰ লোকে। তাৰপিছত আৰু কি খবৰ দিছিল, আৰু যোৱাকালি নিশা তেওঁ অকলে তেওঁ কৰ্মৰত অৱস্থাত আছিল, বৃহস্পতিবাৰ নিশা তেওঁ ঘৰৰ পৰা ঠিকে ওলাই আহিছিল, যদিও তেওঁ শাৰীৰিক কিছু অসুস্থতা আছে, কিন্তু তেওঁ মৃত্যু হোৱাৰ কাৰণে এই মুহূৰ্তলৈকে জানিব পৰা নাই। আৰু আজি পুৱাৰ ভাগত 10মান বজাত যেতিয়া কাৰ্যালয়লৈ লোকসকল আহে তেতিয়া তেওঁৰ মৃতদেহটো প্ৰত্যক্ষ কৰি নুনমাটি আৰক্ষীক খবৰ দিয়াৰ লগে লগে নুনমাটি আৰক্ষীৰ লোক ঘটনাস্থলীত উপস্থিত হৈছিল, সামন্তলকৈ যি CID লোক উপস্থিত হৈছে, কিন্তু এই মুহূৰ্তলৈকে লোকজনৰ মৃত্যুৰ কাৰণ জানিব পৰা হোৱা নাই। কিন্তু ৰহস্যজনকভাৱে লোকজনৰ যি মুখৰ পৰা তেজ ওলাই আছে বা ফেন ওলাই আছে সেয়ালৈ কিন্তু তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে, ৰহস্যৰ আৱৰ্তত বুলি কৈছে। স্থলীতে মৃতদেহ উদ্ধাৰ হৈছে, CCTV ভিজুৱেলছ নিশ্চয় আছে বা CC কেমেৰা আছে, গতিকে প্ৰত্যক্ষ কৰিছে নেকি, কিবা তথ্য লাভ কৰিছে নেকি? শুনিছোঁ প্ৰিয়ংকা, যিহেতুকে যি কাৰ্যালয়ৰ ভিতৰত হৈছে সেই কাৰ্যালয়ৰ ভিতৰত কিন্তু CC কেমেৰা ফুটেজ নাছিল, হয়তো বাহিৰত যি CC কেমেৰা আছে সেই CC কেমেৰা হয়তো প্ৰত্যক্ষ কৰিব। আৰু কি সামন্তলকৈ জনাইছে যে CID যি দলো ইতিমধ্যে আহি পাইছে, কিন্তু পৰিয়ালৰ লোকে ইতিমধ্যে আমাক জনোৱা মতে কিন্তু তেওঁ অত্যাধিক সুৰাপান কৰাৰ ফলত তেওঁ কিন্তু শাৰীৰিকভাৱে অসুস্থতাত ভুগি আছিল দীৰ্ঘদিন ধৰি, আৰু হয়তো সেইও এটা কাৰণ হ'ব পাৰে নেকি। আৰু যদিও তেওঁৰ মুখত তেজ ওলাইছে পৰিয়াললোকে সন্দেহ কৰিছে, কিন্তু এয়া সাধাৰণ মৃত্যু নহ'ব পাৰে, এয়া হত্যাকাণ্ড হ'ব পাৰে, গতিকে সমগ্ৰ ঘটনা কিন্তু ৰহস্যত আছে। আৰু সামন্তলকৈ আৰক্ষী আৰু যি CID দল দলে তন্নতন্নকৈ অভিযান ৰাখিছে বা তেওঁলোকৰ যি পৰীক্ষা নিৰীক্ষাসমূহ কৰি আছে, হয়তো পৰৱৰ্তী সময়ত গম পোৱা যাব, যিহেতুকে আপুনি CC কেমেৰাৰ কথা উত্থাপন কৰিছে, স্থানতে নহয় স্থানতে তাৰ বাহিৰতো CC কেমেৰা ভালেকেইটা আছে। আৰু নিৰাপত্তাৰক্ষী যদিও সেই কাৰ্যালয়টো তেওঁ অকলে আছিল, কিন্তু তাৰে ওচৰে পাজৰে আন 2-3টা কাৰ্যালয় আছে, তাতে কিন্তু সামন্তলৈকে নিৰাপত্তাৰক্ষী কেইটামান থাকে, গতিকে তেওঁলোকক সোধপোচ কৰিলে হয়তো সমগ্ৰ ঘটনা পোহৰলৈ আহিব পাৰে। প্ৰিয়ংকা, হয় নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। হয়তো এয়া
স্বাভাবিক মৃত্যু হ'ব পাৰে যিহেতু তেওঁ অসুস্থ আছিল বুলি পৰিয়ালৰ লোকে জানিবলৈ দিছে আৰু হয়তো অন্য যদি কিবা কাৰণ আছে ইতিমধ্যে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু কিছু সময় পিছতে হয়তো সমগ্ৰ কথা পোহৰলৈ আহিব ধন্যবাদ জনাইছোঁ অজন ডাউট একো নাই একচুৱেলি তেওঁ মানে অলপমান ড্ৰিংক বেছিকৈ কৰিছিলে আৰু বেলেগ একো ডাউট নাই আৰু লিভাৰ ফাংচনো বেয়া হৈ গৈছিলে তেওঁ মহানগৰীত বিদ্যালয়ৰ প্ৰধান শিক্ষকক হত্যাৰ চেষ্টা প্ৰধান শিক্ষক প্ৰাণজিত হাউদক ডেগাৰেৰে আক্ৰমণ কৰিছে পদ্ম দাস নামৰ এজন লোকৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে বিদ্যালয়লৈ গৈ থকা অৱস্থাত প্ৰধান শিক্ষকক আক্ৰমণ কৰা হৈছে চাৰিচকীয়া বাহনৰ গ্লাছ ভাঙি শিক্ষকজনক আক্ৰমণ কৰিছে ফৰেষ্ট গেটৰ শান্তিনগৰত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনাটো পদ্ম দাসৰ আক্ৰমণত আহত হৈছে প্ৰধান শিক্ষক প্ৰাণজিত হাউদ আক্ৰমণত বাধা দিবলৈ অহা এগৰাকী মহিলাও আহত হৈছে ঘটনা সন্দৰ্ভত নুনমাটি থানাত এজাহাৰ দাখিল কৰিছে আৰু এই ঘটনা প্ৰথম নহয় পূৰ্বে প্ৰধান শিক্ষকজনক আক্ৰমণৰ চেষ্টা চলাইছিল পদ্ম দাসে আৰু পদ্ম দাসৰ বিৰুদ্ধে পূৰ্বে কেইবাবাৰো এজাহাৰ দিছিল প্ৰাণজিত হাউদে কিন্তু পদ্ম দাসৰ বিৰুদ্ধে নুনমাটি আৰক্ষীয়ে কোনো ব্যৱস্থা নোলোৱাৰো অভিযোগ উত্থাপন হৈছে যোৱাকালি মই 8:30 বজাত ঘৰৰ পৰা বিদ্যালয়লৈ আহি আছিলোঁ ঠিক সেইখিনি সময়তে পদ্ম দাস নামৰ ব্যক্তি এজনে মোক আহি অতৰ্কিতে আক্ৰমণ কৰে আৰু তেওঁৰ বায়েকৰ ঘৰত লুকাই থোৱা ডেগাৰ এখন লৈ আহি পেলাই মোক আক্ৰমণ কৰে আৰু তেতিয়া মই গাড়ীৰ ভিতৰত সোমাওঁ গাড়ীখন চলাবৰ কাৰণে মই হেৰি কৰোঁ তেতিয়া মই গাড়ীৰ গ্লাছ বন্ধ কৰি দিওঁ আৰু গাড়ীৰ দৰ্জাখন লক কৰি দিওঁ তেতিয়া মই তেওঁৰ ডেগাৰ এখনেৰে মোৰ গাড়ীৰ গ্লাছখন সম্পূৰ্ণ ভাঙি দিয়ে আৰু মোক প্ৰাণে মৰাৰ কাৰণে চেষ্টা চলায় তাৰপিছত মই তেখেতক ধৰিলোঁ ধৰি পেলাই ডেগাৰখন আঁতৰাই দিলোঁ আঁতৰাই দিয়াৰ পিছত তেওঁ মোক মানুহজন বগৰাই লৈ পেলাই খুব মানে গচকিলে পিটিলে গতিকে যদি আমাৰ গণতান্ত্ৰিক দেশখনত যদি এনেকুৱা যদি এজন মানুহ মাটিত দালালে তেওঁ মাটিত দালাল কৰে ইফালে হাজোৰ বাগতাতো সংঘটিত হৈছে এক আক্ৰমণৰ ঘটনা এডৰা ভূমিৰ সীমা চমজাই দিম বুলি ফুচুলাই মাটি ঘনশ্যাম মালাকাৰ নামৰ এজন লোকক চোকা অস্ত্ৰৰে উপৰ্যুপৰি আক্ৰমণ কৰা হৈছে অনিল মালাকাৰ প্ৰবীণ মালাকাৰ অজিত মালাকাৰ আৰু বিপুল মালাকাৰ নামৰ লোককেইজনে এই আক্ৰমণৰ ঘটনা সংঘটিত কৰাৰ অভিযোগ উত্থাপিত হৈছে লোকজনৰ মৃত্যু হোৱা বুলি দুৰ্বৃত্তৰ দলটোৱে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছিল যদিও স্থানীয় একাংশ লোকৰ তৎপৰতাত হাজোৰ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে ঘনশ্যামক কিন্তু অৱস্থা সংকটজনক হোৱাত ঘনশ্যাম মালাকাৰক ততালিকে উন্নত চিকিৎসাৰ বাবে গুৱাহাটীৰ এখন ব্যক্তিগত হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে হাজো আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল যদিও এমাহ উকলি যোৱাৰ পিছতো ঘটনাটোৰ মূল অভিযুক্ত অনিল মালাকাৰক কৰায়ত্ব নকৰাত ভুক্তভোগীৰ পৰিয়ালটোৱে এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভুক্তভোগীৰ পৰিয়ালটোৱে এতিয়া ন্যায় বিচাৰি অসম আৰক্ষীৰ উচ্চ পদস্থ বিষয়াৰ দুৱাৰে দুৱাৰে ঘূৰি ফুৰিছে কিন্তু এই পৰ্যন্ত কোনো ধৰণৰ সঁহাৰি পোৱা নাই যি সময়ত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অসম আৰক্ষীক অপৰাধী কৰায়ত্বৰ ক্ষেত্ৰত কঠোৰ নিৰ্দেশনা প্ৰদান কৰিছে সেই সময়ত ভুক্তভোগী পৰিয়ালটোৱে কিন্তু ন্যায় বিচাৰি এনেদৰে হাবাথুৰি খাব লগা হৈছে আৰু এই এনেদৰে হাবাথুৰি খাই ফুৰাটোৱে এতিয়া এক তাৎপৰ্য বহন কৰিছে আমাৰ আগৰে বহুত দিনা মাটি হয়তো 8-8 দিনৰে মাটি সিহঁতে সীমা এটা পোষ্ট পুতিছে তাতে তেতিয়া মই ক'লোঁ কি যে এইটো সীমাত কিয় পোষ্ট পুতিছে তহঁতে এতিয়া পোষ্ট পুতিলে মৰিয়াবাৰী মৰিয়াবাৰী বুলি কয় মৰিয়াবাৰী 3 নম্বৰ বাক্যা মৰিয়াবাৰী তাৰপিছত মানে এইটো সীমাটো এটা কি বুজিছে তহঁতে যদি সীমা পোতা তেতিয়াহ'লে মণ্ডল কানান গৈ এছ ডি চি লাগিব পাকাৰ প্লেয়াৰ পুতিলে এনেকুৱা নহয় সেনেকৰি কোৱাৰ লগে লগে প্ৰবীণে মোক এই অনিল বিপুল আৰু হেৰিক লগাই দিছে অজিতক লগাই দিছে কৈছে এক মাৰ তাৰপিছত অনিলে মোক ফাৰ্ষ্ট কোব মাৰে লেফ্ট ছাইডে আৰু বিপুলে মোক ৰাইট ছাইডে মাৰে এক কোব আৰু অজিতে মোক পিঠিত এক কোব মাৰে তাৰে মৰাৰ লগে লগে মই পৰি যাওঁ তাৰপিছত আমাৰ তাতে পথাৰত খেতি কৰা মানুহ আছিলে সিহঁতে আহি তাৰপিছত মোক 108ত তুলি দিয়ে তাৰপিছত মই হাজত যাওঁ হাজত মোৰ তাতে সিহঁত ডক্টৰে চাই চিলাই কৰে 40-50টা চিলাই কৰিছে সিহঁতে মই অচেতন অৱস্থাত আছিলোঁ মই আমি আৰু ঘৰত খবৰ দিলে খবৰ দিলে ঘৰৰ পৰা মানুহ আহিলে গুৱাহাটীৰ পৰা আহি মোক আৰু লৈ গুচি গ'ল মেডিকেলত দেশৰ কেইবাখনো আগশাৰীৰ উচ্চ শিক্ষানুষ্ঠানত জাল পেলাইছে কুখ্যাত সন্ত্ৰাসবাদী সংগঠন আই এছ আই এছে আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ পৰা জামিয়া মিলিয়া ইছলামিয়া বিশ্ববিদ্যালয়ৰ আই এছ এছৰ লিংক কুখ্যাত সন্ত্ৰাসবাদী সংগঠনৰ আই এছ আই এছৰ একেখন জালতে পৰিছে আই আই টি গুৱাহাটীও
তার মাজতে আই আই টি গুৱাহাটীও আছে আই আই টিৰ সংযোগ থকাৰ সন্দেহত আলিগড় মুসলিম বিশ্ববিদ্যালয়ৰ পৰা আটক কৰিছিল সাতজন ছাত্ৰক ইপিনে আই আই টি গুৱাহাটীৰ পৰা তছিফ আলী ফাৰুকে গ্ৰেপ্তাৰ কৰি জেৰা অব্যাহত ৰাখিছে এছ টি এফে আৰু ইয়াৰ লগে লগে সময় হৈছে অপৰাধনামাৰ পৰা বিদায় লোৱাৰ নমস্কাৰ